স্ব নিৰ্ভৰশীল নাৰী কিদৰে আপোনালোকে এপ্লাই কৰিব অনলাইনত তাৰ বিষয়ে চাই থওক আমাৰ এই ভিডিঅ'টো শেষলৈকে তেতিয়াহে গম পাব আপুনি অনলাইনত অকণ মানুহ শোকোজা নোহোৱাকৈ কেনেকৈ আপুনি এপ্লাই কৰিব পাৰিব ইয়াৰ আগত আমি আপোনালোকক ভিডিঅ' প্ৰেৰণ কৰিছিলোঁ স্ব নিৰ্ভৰশীল যি নাৰী আঁচনি কোনে লাভ কৰিব কি কথা সকলো তথ্য আপোনাক জনাই থোৱা আছে ইতিমধ্যে আমি আই বুটামত আপোনালোকক দি দিম সেই ভিডিঅ'টো চাই ল'ব যিসকলে এই ভিডিঅ'টো চোৱা নাছিলে সেইসকলে চাই ল'ব তেতিয়াহে আপুনি গম পাব স্বনিৰ্ভৰশীল আঁচনি কি হয় এটা ভাৰত চৰকাৰৰ যি এটা নতুন আঁচনি এই ইতিমধ্যে আপোনালোকে লঞ্চ কৰি আছে অসম গভমেণ্টে এই ইমান ধুনীয়া হস্ততাঁত বস্ত্ৰশিল্পৰ যি আপোনাৰ স্কীম হয় সেই স্কীম আপুনি পঞ্চাছ হাজাৰ টকালৈকে কেনেদৰে আপুনি ৰাজ সাহাৰ্য পাব তাৰ বিষয়ে জানিবলৈ আমাৰ এই ভিডিঅ'টো শেষলৈকে চাই থাকক যদি আমাৰ ভিডিঅ'টো ভাল পায় তেনে আপুনি ছাবস্ক্ৰাইব কৰি থ'ব লগতে থকা বেলাইকণ ববাই থ'ব আৰু আপোনাৰ লগৰ দহজনক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কাৰণ আপোনাৰ লগতে আপোনাৰ দহজনে এই ভিডিঅ'টোৰ জৰিয়তে সেই যি আঁচনি হয় সেই আঁচনি আপোনাৰ উপভোগ কৰিব পাৰিব তেতিয়াহে ব'লকচোন যাওঁ আমি ব'লক কম্পিউটাৰ স্কুলত কেনেদৰে কি এপ্লাই কৰা আমি সকলো তথ্য জানি লওঁ এয়া আপোনালোকে যেতিয়া স্বনিৰ্ভৰশীল ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে সেই ৰেজিষ্ট্ৰেশ্যন বুটামত ক্লিক কৰিব লাগিব তাৰপাছতে পাৰ্চনেল ডিটেইল পাব তাত থাকিব নেম আধাৰ নাম্বাৰ ভোটাৰ আইডি নাম্বাৰ মোবাইল নাম্বাৰ ইমেইল আই ডি ফাডাৰ হাজবেণ্ড পব্লিক হাজবেণ্ড ডি অ' বি ডেট অফ বাৰ্থ দিব তাতে আৰু জেণ্ডাৰ মেল ফিমেল থাকিব আৰু তাতে কাষ্ট থাকিব এছ চি এছ টি অ' বি চি আৰু তাতে থাকিব পিনক'ড তাতে আপুনি দি দিব লাহে লাহে গৈ থাকক দেখা পাইছে আমি ইতিমধ্যে আপোনালোকক ভিডিঅ'ৰ জৰিয়তে সকলো তথ্য আপোনালোকক জনাই গৈ আছোঁ আমাৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব তেতিয়াহে আপুনি বুজি পাব যে আপোনাৰ এই অনলাইন কৰোঁতে অকণমানো শোকোজা নোহোৱাকৈ আমি এ টু জেড আপোনালোকক বুজাই যাম ব'লক আমাক ভিডিঅ'ৰ জৰিয়তে আপোনালোকে গৈ থাকক আমাৰ ভিডিঅ'ৰ সৈতে দেখা পাইছে আমি ইতিমধ্যে ডিষ্ট্ৰিক্ট চিলেক্ট কৰিছোঁ ডিষ্ট্ৰিক্টৰ পাছে আপোনাৰ যি এচেম্বলি যি আপোনাৰ বিধানসভা সমষ্টি হয় সেই বিধানসভা সমষ্টি চিলেক্ট কৰিব তাৰপাছতে আপোনাৰ ব্লক যি আপোনাৰ ব্লক হয় সেই ব্লকটো চিলেক্ট কৰিব তাৰপাছতে আপোনাৰ পঞ্চায়ত যি আপোনাৰ গাঁও পঞ্চায়ত আছে সেই গাঁও পঞ্চায়তটো আপুনি চিলেক্ট কৰিব লাগিব তাৰপাছতে আপুনি ভ্লেজ বুলি থাকিব ভ্লেজৰ ক্ষেত্ৰত অকণমান বিভিন্ন ধৰণৰ থাকে ভ্লেজ থাকিব যেনে আপোনাৰ ভ্লেজটো আপোনাৰ ৰেভিনিউ ভ্লেজ বুলি কয় সেইখনহে পাব তাৰপাছতে আপুনি ইয়াতে য়ান পাছবুক ডিটেইলছ বুলি আছে সেই য়ান পাছবুক ডিটেইলছ মানে হৈ গৈছে আপোনাৰ আগতে যদি আপোনালোকে ৰেজিষ্টাৰ হৈ আছিলে আপোনাৰ হস্তত বস্ত্ৰশিল্পৰ লগত তেতিয়াহে আপোনালোকৰ এখন য়ান পাছবুক থাকিব তাৰপাছতে আপুনি ইউজাৰ নেম দিব লাগিব আৰু পাছৱৰ্ড দিব লাগিব তাৰপাছত আপুনি ৰেজিষ্ট্ৰাৰ অপশ্যনত ক্লিক কৰি আপুনি ৰেজিষ্টাৰ কৰিব লাগিব আপোনাৰ ফৰ্মখন তাৰপাছতে আহিব আপডেট বেংক ডিটেইলছ আপোনালোকে বেংক নম্বৰ ভৰাই দিব আই এফ এছ চি ক'ড ভৰাই দিব বেংক নেম ভৰাই দিব আৰু আপোনাৰ ব্ৰাঞ্চ কি হয় সেইটো ভৰাই দিব তাৰপাছতে আপুনি একাউণ্ট নম্বৰ তলতে দেখিছে একাউণ্ট হোল্ডাৰ নেম যাৰ নামত আপোনাৰ একাউণ্টটো থাকে সেইজনৰ নামটো আপুনি ভৰাই দি ইয়াতে আপডেট কৰিব লাগিব চাওকচোন ইমান সুন্দৰকৈ আপোনালোকক আমি বুজাই গৈ আছোঁ আপোনালোকে এটা এটাকৈ বুজি গৈ থাকক কেনেদৰে আপুনি এখন ঘৰতে বহি মোবাইলতে আপুনি কেনেকৈ স্ব নিৰ্ভৰশীল নাৰী আপুনি আঁচনি এপ্লাই কৰিব পাৰিব ক'তো নোযোৱাকৈ এটকা খৰচ নোহোৱাকৈ তেন্তে আমাৰ ভিডিঅ'টো শেষলৈকে চাই থাকক তেতিয়াহে আগন্তুক দিনত এনেকুৱা ভিডিঅ'খিনি আপোনালোকক যি যাবলৈ সুবিধা হ'ব আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব যিসকল আমাৰ নতুনকৈ আমাৰ চেনেলত আহিছে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে আপোনালোকে এনেকুৱা ভিডিঅ'খিনি পাই থাকিব আৰু টেকনিকেল ভিডিঅ' অসম গভমেণ্টত যিখিনি আমাৰ স্কীম থাকিব সকলো স্কীম আপোনালোকৰ ইয়াতে আমি উপলব্ধ কৰাবলৈ চেষ্টা কৰিম তাৰপাছতে আপুনি যাব যেতিয়া আপোনাৰ বেংক ডিটেইলৰ পিছতে আপোনাৰ ইয়াতে থাকিব আপোনাৰ আপডেটছ হৈছে লোম ডিটেইলছ এইটো বৰ গুৰুত্বপূৰ্ণ কথা হয় আপোনালোকে জানিব লাগিব লোম ডিটেইলছ মানে কি হয় যেনে আপোনাৰ খাল যেনেকৈ হাত খাল আপোনাৰ অ'ভিং খাল তেনেকুৱা বিভিন্ন ধৰণৰ খাল থাকে ন সেইখিনি খালত আপোনাৰ এনেকুৱা হয় এইটো প্ৰথমটো হ'ল আপোনাৰ এইটো আপোনাৰ হাতশাল দ্বিতীয়টো হ'ল আপোনাৰ উভিং খাল তাৰপিছত ইখন আপোনাৰ যি আপোনাৰ মেচিনেৰি ছিষ্টেম হয় সেইখিনি হয় যদি আপোনাৰ হাতশাল হয় আপুনি হাতশাল এখন থাকে এক দিব যদি উভিং খাল থাকে অভিং খালৰ এক দিব বাকীকেইটা আপুনি শূন্য দিব যদি আপোনাৰ নাথাকে সেই শূন্য দি আকৌ আপুনি আপ টু ডেটেশ্যন কৰি দিব তেতিয়াহে আপোনাৰ সেই চিষ্টেমত ল'ব আপুনি ভাবকচোন আপুনি কিমান অকণমান শোকোজা নোহোৱাকৈ আপুনি এই অনলাইন কৰি যাব পাৰিব আমাৰ চেনেলৰ জৰিয়তে আপোনালোকক দেখাই গৈ আছোঁ চাই থাকক শেষলৈকে তেতিয়া আপুনি অকণমানো অসুবিধা নোহোৱাকৈ আপুনি ফৰ্মখন ফিল আপ কৰিব পাৰিব কিবা থাকিলে আমাক কমেণ্ট কৰক আপুনি কমেণ্টৰ জৰিয়তে আপোনালোকৰ সকলো সমস্যা সমাধান কৰিবলৈ আমি চেষ্টা কৰিম আৰু আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি যাব তেতিয়াহে আপোনাৰ লগতে আপোনাৰ দৰ্জনৰ এই ভিডিঅ'টোৰ দ্বাৰা সুবিধা হ'ব ইমান কম সময়ৰ ভিতৰত আপুনি এখন ফৰ্ম ফিল আপ কৰি দিব মাত্ৰ আপোনাৰ পাঁচ মিনিট সময় নালাগে আপুনি চাওকচোন কিমান সুন্দৰকৈ আপোনালোকক বুজাই গৈ আছোঁ ইমান এটা সুন্দৰ আপোনালোকক পদক্ষেপ দাঙি ধৰিছোঁ তাৰপাছতে আপুনি আপ টুডেশ্যন কৰি আপোনাক অ'কে কৰি দিয়ক তাৰপাছত আপুনি লাহেকৈ যাব তাৰপিছত অ'কে কৰক আপোনালোকে দেখা পাই আছে আপোনালোকক দেখাই গৈ আছোঁ এটা এটাকৈ এয়া গৈ আছে তাৰপিছতে আপোনাৰ যি এড প্ৰডাক্ট ডিটেইলছ এইটো এটা গুৰুত্বপূৰ্ণ আপোনালোকে জানিব লাগিব অসমৰ কাৰণে যিহেতু আপোনাৰ ফুলাম গামোচা যদি আপুনি অসমৰ হয় তাকে ফুলাম গামোচা আপুনি চিলেক্ট কৰক তাৰপিছতে আপোনাৰ এইটো আইডি আছে কিছুমান সেইটো প্ৰথমটো চিলেক্ট কৰক আপুনি তাৰপিছতো চাইজটোও প্ৰথমটো চিলেক্ট কৰক তাৰপিছত গোটেইকেইটা প্ৰথম চিলেক্ট কৰি যদি আপোনাৰ লাষ্টৰ অপশ্যনটো আছে যিটোতে আপোনাক সুধিছে যিহেতু আপোনাৰ ওচৰত গামোচা আছে নেকি আপোনাৰ ওচৰত গামোচা ষ্টক আছে নেকি গভমেণ্টৰ দ্বাৰা আপুনি সেই গামোচাখিনি বিক্ৰী কৰিব পাৰিব এখন বজাৰ যি আপুনি বজাৰ মূল্য সঠিক মূল্যত বিক্ৰী কৰিব পাৰিব আপোনাৰ গামোচা এখন তাৰ বাবে এইখিনি প্ৰডাক্ট ক'ড ৰাখিছে প্ৰডাক্ট ক'ডৰ জৰিয়তে আপুনি গামোচাখিনি আপুনি বিক্ৰী কৰিব পাৰিব সেই অপশ্যন ক্লিক কৰাৰ লগে লগে আপুনি ছাবমিট অপশ্যনত ক্লিক কৰিব তাৰপাছতে আপুনি আমি ডেছবৰ্ডত আপোনালোকক লৈ যাম কেনেদৰে আপুনি এপ্লিকেশ্যন ফৰ্মখন পাব আৰু কেনেদৰে এপ্ৰুভ হ'ব সকলো তথ্য আপোনালোকক জনাই আছোঁ ব'লকচোন আমাৰ ভিডিঅ'টোৱে চাই থাকক আপোনালোকে শেষলৈকে যদি আমাৰ ভিডিঅ'টো ভাল পায় তেনে আপুনি শ্বেয়াৰ কৰি যাব আৰু লগতে যদি আপুনি নতুনকৈ আহিছে আমাৰ ভিডিঅ'ৰ লগত আপুনি ছাবস্ক্ৰাইব কৰি থ'ব তেতিয়াহে আগন্তুক দিনত এনেকুৱা ভিডিঅ'খিনি আপোনালোকৰ বাবে আগবঢ়াই যাব পাৰিম ইয়াৰ ছাবমিট কৰাৰ পিছতে আপুনি বেক অপশ্যনত আপুনি জাষ্ট ক্লিক কৰি দিয়ক সেই ক্লিক কৰাৰ পাছতে আপোনাৰ যিখন মেইন উইণ্ড' হয় সেই মেইন উইণ্ড'খন আমি আপোনালোকক দেখাই আছোঁ ব'লক ইডিট অপশ্যন দেখা পাইছে ইডিট ফটো ডকুমেণ্টছ আপ টু ডেটেড বেংক ডিটেইলছ চেঞ্চ পাছৱৰ্ড এক্সেট্ৰা এইখিনি আপোনালোকে দেখা পাইছে মেইন ডিটেইলছ হয় ইয়াৰে আপুনি চাওক বাওঁহাতে তললৈ এপ্লিকেশ্যন ফৰ্ম দেখা পাইছে আমি আপোনালোকৰ মাজত দেখাই গৈছোঁ এই বাওঁহাতে এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি আপুনি প্ৰিণ্ট আউট ল'ব পাৰিব এই ডছবৰ্ডখিনি কিয় আহিছে আপোনাক বুজাই দিছোঁ এটা হ'ল ইডিট প্ৰফাইল কিবা যদি আপোনাৰ ভুল হৈ যায় সেই ইডিট প্ৰফাইলত গৈ আপুনি চেঞ্জ কৰিব পাৰিব ফটো এণ্ড ডকুমেণ্টছ সেই অপশ্যনটোত গৈ আপুনি ফটো আৰু ডকুমেণ্টছখিনি আপুনি চেঞ্জ কৰিব পাৰিব কিবা যদি ভুল হৈ গৈছে তেনেকৈ আপুনি এটা এটাকৈ অপশ্যন তাত দেখা পাব সকলো অপশ্যন আপুনি ইডিট কৰিব পাৰিব যেতিয়ালৈকে আপোনাৰ স্বনিৰ্ভৰশীল নাৰীৰ যি আঁচনিৰ সেইখন আপোনাৰ এপ্ৰোভ নহয় এপ্ৰোভ হোৱাৰ লগে লগে কিন্তু এইটো সুবিধাৰ পৰা আপুনি বিৰত থাকিব তাতে প্ৰডাক্ট কোট অপশ্যনটো কিন্তু আপোনাৰ এডেট হৈ থাকিব কাৰণ আপুনি ধৰক আকৌ গামোচা বৈছে আকৌ গামোচা বিক্ৰীৰ বাবে আপুনি বজাৰত মুকলি কৰিব তাৰ কাৰণে সেই প্ৰডাক্ট কোট অপশ্যনটোত আপুনি এড কৰি থাকিব পাৰিব ধৰক আপুনি আজি গামোচা কৰিছে দ্বিতীয়তে বিভিন্ন ধৰণৰ আপোনাৰ হস্ততাঁত বস্ত্ৰশিল্পৰ লগত জড়িত সকলো আপোনাৰ কাপোৰ ব্যৱসায় কৰিব পাৰিলে আপুনি যি স্ব নিৰ্ভৰশীল নাৰীৰ দ্বাৰা এগৰাকী যি নাৰী নাৰীৰ নাৰীয়ে সবল কৰিব গৈছে অসম গভৰ্ণমেণ্টে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যি নেতৃত্বাধীন চৰকাৰখনে মহিলাৰ প্ৰতি গুৰুত্ব দি এই পদক্ষেপ গ্ৰহণ কৰিছে আপোনালোকে ইয়াতে এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি লওক আৰু তাৰপাছতে আপুনি প্ৰিণ্ট আউট লৈ আপুনি সযতনে ঘৰত ৰাখি থ'ব আৰু তেতিয়া আপুনি এই আপোনাৰ যি মোবাইলত এটা এছ এম এছ আহিব ইয়ৰ স্বনিৰ্ভৰশীল নাৰীয়ে এপ্ৰুভ ছাকচেছফুলি প্লিজ ডাউনলোড ইয়াৰ চাৰ্টিফিকেট তাৰপিছত আপুনি ইয়াৰ চাৰ্টিফিকেটত গৈ ডাউনলোড কৰিব পাৰিব এনেকুৱা ধৰণে আপোনাৰ এখন এপ্লিকেশ্যন ফৰ্ম ওলাব এই এপ্লিকেশ্যন ফৰ্মখন আপুনি প্ৰিণ্ট আউট কৰি থ'ব আগন্তক দিনত এনেকুৱা ফৰ্মখন আপোনাৰ বাবে প্ৰয়োজন আমাৰ চেনেলৰ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আগন্তুক দিনত আমাৰ চেনেলৰ জৰিয়তে আপোনালোকে টেকনিকেল ভিডিঅ' আৰু যি আমাৰ অসম গভমেণ্ট আৰু ভাৰত গভৰ্ণমেণ্টৰ যিখিনি আপোনালোকৰ যি স্কীম হয় সকলো স্কীম উপলব্ধ হ'ব এই চেনেলৰ জৰিয়তে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু সদৌশেষক আপোনালোকক ধন্যবাদ জ্ঞাপন কৰি আজিৰ এই খণ্ডটিৰ পৰা আমি বিদায় মাগিছোঁ ধন্যবাদ জয় আই অসম